মোর দুরার বিয়া হওয়া নাই মোর বাবার বিয়া নহা লকে মই ফাস্ট দেখাম বই ওই দিলু কিন্তু সম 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 দেখো মই অ পেহি রবসন কোজ মুরা তুই দেখা পালাক বইয়া হল কথা তো কি হল আপনি মুখ দেখা পাই উভরি যাবলে ধৈছিল যে কি বা এটা পাহি গিছিল হে ও ইতা হাত ঘর এই ধৈ আছিল ন হাউ তুমি কেনকে জানলা এই খাদ্য সম্ভার ইতা হাত ঘর পৰা আহিছে মই জানো মই রাতিয়ে জানছিল আপনা জি আজি উঠাওতে দেরি হব আমার মাইদেরও খানে আছিল ও মাল খাবার দিনে উৎফেরেই ন ওই আপনি যে মাল খায় ম জানাই নাছিল মই মানে কি হল জানা খস ঠিক করে দিল দাঁত খ দেখুন কে দুই দিনতে শিফট করিম জি দেখিছো আপনার উৎপাদন এটা ইয়াতে থাকিবই লাগিব হা কি কোয়া তুমি কালি রাতে সকট কি গন্ডগোল করেছিল মই কিছু ক্ষেত্রত অল্প হিঠিল হয় ছোৱালী এজনী পছন্দ করি বিয়াখন পাতি পেলাব লাগে কলে বেয়া পাবি এ নকওঁ দে নাপাওঁ দে ক তোর কি হল হুড়মুড়কে জয়শ্রী পছন্দ করে বিয়াখন পাতিলি এমাহও টিকিব নোৱাৰিলি ও পেহি ভাত খালাক ও খালো তুই খাইছ ন ইয়া খালো দক খানার বহু ভাত রয়েছিল না চক্রা ভাত খালো ও মন্ডলকুড়াতে বলে যাবা নালকে খুড়ি নাথকে আকলা আকলাই নো ঘর কি করে থাকো খেত দরিয়াকে আইলো দক ও ভালো হবে দক বা ফু কোক যাব ও দধির পুতাকে চাকরি পাইছি একলা খবর করি হি আর অশ্বিনী শর্মার জিয়া কর বিয়া নহয় তাকে যাম বল মই আর কে যাও একন হই যো মোর লগতে যাবি এ ঠান্ডা তুই গুছা নাই র মোর দুখন ঠান্ডা লাগা নাই হে আক্কা এই জকরা ভাত মারি দিলু আর আপনি গরম ভাত খাওয়াতেও আপনার ঠান্ডা লাগছি তাকে দরে থকে মিশা কথা তো কলাক আরো কি করলি রীতা তোতার পর রাখা যা ভাত খুঁজি আনি চক্রা ভাত খাওয়া বলে মই নাজনো রীতাই কইছো না রীতাই কয় নাই মাস্তা দাদাই কইছে এ নক্ষত বস্তু কবার কি বাবকা বল আ ও কৰবালে যাই হবলা অ আপনি কো গেছিল নাই মই এনেই ওলাইছো তোমালো এ মাই দেরি হৈছিব রবসুন কলৈ যায় আমাৰ কাম আছে যাও আপুনি মোক কিবা কাৰণে বেয়া পাই আছে হবলা মোৰ লগত কথা পতা নাই যে হেগলা গলি বুই আহে বাবু নকম দ ককে বেহি নকলি আৰু বয়া কথা হব এখে তোর এতু বয়স হরির নাম লবা লাগে মনত ভগবানৰ চিন্তাৰ বাদে একো থাকবা নালগে তেনে ক্ষেত্ৰত মদ খাই বেহু জৈ থাকবা নাপে আমায়া দৈনন্দিন কাৰবাৰ মানে ৰন্ধা বহা তাতে মাইকী মানুহ বুলিহে কলো আৰু হয়নে বুজি পাইছো বাৰু পিছে কাৰবাৰটো কি নহয়হে দোস্তি এই কেঁচা মটৰ অলপ লৈ আহিলো আহি বখলিয়াই থলো নহৰু পিঁয়াজ সৰহকৈ দি থপথপেকে বনাম বিলাহী দেখো কাটিম তাতে ঐ দোস্তি তুমি এটা খাবা দিয়া খাব পাৰি খালি দোস্তি ঐ এটা কাম কৰিলে আৰু মজা হ'ব বুজিছানে কোৱাচোন আলুগুটি এটা যদি তুমি সৰু সৰুকৈ কাটি দিয়া নহয় নাই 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 আলুৰ প্ৰৱেশ নিষেধ কিয় তাৰমানে তোমাৰ সেনা খানাটো আলু খালো দেখিছাই মাংসৰ লগত এই দুদিন আকৌ সেই বৈশ্যৰ দোকানত শুকান ৰুটিৰ লগত ঘুগুনি ঐৰা বডিত আলুৱে আলু হৈছে ৰাতি ৰাতি ঘনাই ঘনাই উঠিব লাগে মই গম পাইছো জুখিলে বেছি ওলাব যে এইটো খাটাং হয় নেকি বাৰু এটা কাম কৰাচোন কোৱা এতিয়া তুমি এইবিলাক সামৰা কিয় দুইটা এফালৰ পৰা আহোগৈ বোলাচোন কোন ফালৰ পৰা এই চুটিয়াই হঠাৎ ফোন কৰিলে বোলে ছাৰ জৰুৰী কথা এটা আছে আহকচোন মই আকৌ ক'লো আপুনি ঘৰত থাকক মই দোষ্টিক লৈ গৈ আছো কি হ'ল কি জৰুৰী কথা বা চুটিয়াৰ দেই গ'লেহে জানি এ দোষ্টি তুমিয়ে যোৱা বুইছা মই তালৈ নাযাওঁ এতিয়া ব'ল আহে দুইটা যাওঁ মোৰ কিবা মনটো খোকোজা লাগি আছে কিয় কালি যে পাৰ্টি মানে বাপেকক যে খুৱাই দিলো খুৱাই দিলো মানে তেওঁ নিজেই খালে আচলতে কেইবা আকৌ কি কয় ভুল কৰিছা ক'লে শুনিব লাগিব ব'লা গৈ থাকো ওলোৱাবলৈ গ'লে ঘপককৈ ওলাই যাব নোৱাৰি নহয় ৰ'বা কাপোৰ চব সলাই লওঁ হা ৰ'বা এৰা মাৰি দিয়া ফটো হোৱা মোক নালাগে মোৰ ঠিকেই আছে
ঠিক আছে ৰবা মই আহি আছো। সেইবাবে মনচন বৰ বেয়া। আপোনাৰ মন বেয়া হৈছে? এই মই আকৌ বেয়া পোৱা নাই। এই বয়সত মদ কে খাইহে ভাল? আগতে খোৱা মানুহ যে ধেমালিতে খাই দিলোঁ, কলৰে লাঞ্চনা খাইছো এতিয়া। খাব খাব আৰু খাব, এই বয়সত মদ খাই হাল্লা কৰিলি লাঞ্চনা বঞ্চনা গঞ্চনা চব খাব ভাল। তাকে বুজিছেনে, বৰ লাজ পাইছোঁ নহয়। ও আৰু কোনোবাই কিবা কৈছে নেকি? সকলোৱে গৰিহণা দিছে বুজিছেনে, নিজৰ ল'ৰাই ঠাট্টা কৰি কৈছে সদায় হেনো এটা এটা ৰঙা বটল আনি দিব। তেৰিকা মঞ্চন একেবাৰে অশান্তি লাগি গৈছে বুজিছেনে, কি যে কৰোঁ ক'ত নে থাকোঁ এনেকুৱা লাগিছে ডাঙৰীয়া। ও লোভ হামৰক হামৰক মানে ও যাৰ যাৰ আগত মদ খাইছিল হেগলাখানৰ আগত মদ নাখাওঁ বুলি কিৰা খাব পাৰিব না? এই পাৰিম, মোৰ সিমান একো লোভ নাই নহয়, এতিয়াই মই কম দে। ও সেনেকৈ ক'লি নহ'ব। কেনেকৈ ক'ব লাগিব? এই আকপমান বুট চাৰিটামান কল এটা নাৰিকেল এখনি আনি এখন ঠগি যোগাৰ কৰক, চবকে মাতক, মই তাতে পুঠি পৰিম। আৰু সিদিনাই আপুনি মই আৰু এনাই কুবস্তু মুখত নেদাওঁ বুলি কিৰা খাব লাগিব পাৰিব না? পাৰি মই সেইটোকে কৰোঁ। যা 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 দেৰি কৰিব নালাগে, যাক যাওক যাওক। ও চুতীয়া মাষ্টৰৰ বাপা কৰ মদ্যপান খায়া ও হৈল এহি গতি, অ ভগৱান প্ৰভু দিয়া হ সুমতি। পঢ়ি আছে? অঁ এই মণ্ডল দা আৰু হেডছাৰ আহিছে, বৰলাৰ লগত কিবা কথা পাতি আছে, সেইকাৰণে ইয়াতে বহি আছে। আপুনি ক'ৰ পৰা আহিল? এই ময়ো ঘৰত আকলা আকলা থাকিব লাগে, ঘৰত আকৌ কাম বন নাই, সেই দৰিপে ইটাকে গেলো। অ' পে ইয়াৰো সনাতান দা দুটাকে লৈ গেল, তাতে আকৌ যাই ফেলে বৰ মুখখন দেখা পাই গুচি আহিলো। কি বৰ মুখখন দেখা পাই গুচি আহিলো? আমি জল লগে লগে বৰদুখন মুখখন কিবা টেঙা কৰি দিলা। কিয়? মানুহ ঘৰে চটলে য টাইম টাইম নাছে, আমি গোটেই বে টাইমতে যাই পাইছোঁ আনপাওঁ। হয় হয় মানুহৰ ঘৰলৈ যোৱা এটা সময় থাকে, বে টাইমত গ'লে খং উঠে। পেইখা নাই কিবা, যিকোনো সোমাতে যাই পায়, ঐতা আৰু দধিহুৰাথে পুতাকুৰ চাকৰি অহবাৰ কৰিব যাব, তাৰ পেৰে বোলে অশ্বিনী খুৰাৰ অ জীয়া কোৰ বিয়া ঠিক কৰা তাকে চাহ খাব যাব। সিগিলাখানো কৈলা মোক চাবা, মই কিয় যাম, গুচি আহিছো। ভাল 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 কাম কৰিলে। ও এখনি সোমাত মণ্ডল খুৰা আৰু হেডছাৰ অহাৰ কাৰণে আপোনাৰো মুখখন কৈলা হৈছে হয় না? নাই নাই মোৰ মুখখন ক'ত কলা হৈছে নাই মই। মই দেখোন কৈলো আন দেখিলোৱে, মানে আপুনি এখনি টাইমত ভাতকেইটা খাই ফেলে নামান বাগাত দে না? সেইটো সদায় নহয় নহয়, কেতিয়াবা আৰু। মণ্ডল খুৰাহঁতেও কিবা মানুহৰ ঘৰো কাহ টাইম চাইম নাজনে, মই এটা কথা সুধিব লাগছিল, নৱাক নমনি কৰে না কি কৰে তাকে সুধিব লাগছিল হে দাদা, না আপুনি সুধি দিব। কি কি ক'লে? নৱাক নমনি কৰিলে গোটাই মোৰ লোকচান হ'ব, এ নালগে দক মই নিজে সুধিম। কি কৈ থৈ গ'লো এজনী ন নমনি, গাড়ী পাই থৈ যোৱা নাইতো? হয় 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 পিছে আমি কিছুমান অদৰকাৰী কথাহে পাতি আছো। আচ্ছা চুতীয়া কওকচোন, কিবা দৰকাৰী কথা আছিল বুলি কৈছিল নহয়? মই মানে ছাৰ এটা ছিৰিয়াছ কথা পাতিবলৈ খুজিছিলোঁ। কওক। মই তেনেহ'লে বাহিৰলৈকে যাওঁ নেকি? এই কি কথা কয় মোৰ দাদা, আপুনি থাকিব লাগিব, আপোনালোকৰ সহায় সহযোগিতা বিচাৰিতো মই কথাখিনি ক'ম। আচ্ছা কওকচোন। আপোনালোকে জানেই মোৰ ইয়াত তেনেকৈ বন্ধু বান্ধৱ নাই, বয়সত সন্মানত আপোনালোক ডাঙৰ যদিও মই আপোনালোকক বন্ধু বুলিয়েই ভাবোঁ, আপোনালোকৰ কথা মই শুনো বা মানো, মই এটা বিপদত পৰিছোঁ। কি বিপদত পৰিছে আপুনি কওকচোন, আমি কি পাওঁ সহায় কৰিম নহয় নে কি কোৱা দোষী? তাকেতো তেখেতে ক'লেহে জানিম তেখেত কি বিপদত পৰিছে। বিপদ মানে ছাৰ মোক কি বাধা আছে নাজানো, আজিলৈকে বিয়াখন পাতিব পৰা নাই, মোৰ বিয়াখন পাতিব নোৱাৰাটো সেইটো এটা মোৰ বিপদ। মা দেউতা সকলোৰে অশান্তি হৈছে ছাৰ। হয় হয় কিন্তু চুতীয়া কথা এটা কওঁ বেয়া নাপাব, আপোনাৰ অলমষ্ট বিয়াৰ বয়স পাৰ হৈ হৈছে, হাফ চেঞ্চুৰিমান কোবাবলৈ হ'লে চাগে ন? এই কি কোৱাহে দোস্তি, 40+ হৈছে, হাফ চেঞ্চুৰি কোবাব হোৱা নাই নে কি কয় চুতীয়া? সেইটোৱে বয়স যায় মানে ভীষণ চিন্তা হৈছে, দেউতা মাৰো চকুত টোপনি নহয়। আমি ঠিক কৰি পেলাম, এসপ্তাহৰ ভিতৰত ঠিক কৰি পেলাম নে কি কোৱাহে দোস্তি? নহয় নহয় ইমান নদী নক'বা, আমি ট্ৰাই কৰিম বুলি কোৱা। নহয় নহয় চুতীয়া মই দায়িত্ব ল'লোঁ, এইখন গাঁৱত কিমান ছোৱালী আছে? মহন্ত দা এইখন গাঁৱত নেলাগে দিয়ক। কিয়?
নাই মানে এখন গাঁৱৰ ছোৱালীৰ লগত মোৰ বৰ এটা সুবিধা নহয়। বুজি পাইছোঁ বুজি পাইছোঁ। অ' চুলিয়া, আপুনি টেনচন নল'ব, আলহী আহিলে পাতি হাঁহ বিচাৰি এখন গাঁও যদি নাপাওঁ সিখন গাঁৱৰ পৰা আনিম। কলৈ যায়? হে মালতীৰ লগত এক ঠাইত গৈছিলোঁ, তাইৰ আৰু গা বয়া লগা বুলি গুচি আহিল। মই আৰু একঘৰ মানুহ তাৰে পৰা বিয়াৰ খবৰ লৈ আহোঁ। মই আপোনাৰ ঘৰলৈকে যাম বুলি ভাবিছিলোঁ, লগ পালোঁ যেতিয়া নগ'লেও হ'ব নিশ্চয়, নে যাব লাগিব? কি বা কামত যাব খুজিছিল? বেলেগ কথা একো নাই, সন্ধিয়ালৈ প্ৰসাদ কেইটামান দি পুঠিয়া ভাগ পঢ়োৱা মানসতা আছিলে, যোৱাকালি খানাত উপস্থিত থকা সকলোকে নিমন্ত্ৰণ কৰিম। অ হ'ব দিয়ক, মই দেখোন ইয়াতে থাকিম। অ মালতীক ৰখা নালাগিব। থাকিব কিন্তু, মহেশ মণ্ডল আৰু হেড ছাৰকো কওঁ। ক'ব ক'ব, কিয় নকয়? অ ৰ'ব, কালি খানাৰ দৰে হ'ব নাকি ঘটনা গেলা? কি ক'লে? অ নহয়, মণ্ডল বাপুই বটল আনিব আৰু আপোনালোকে খাব নাকি? এই তেৰিকা, কি যে কথাবোৰ কয় নহয় আপুনি। অ নহয়, এই পুথি বৰাৰ নামত যদি হেগলা খাই মহাপাপৰ কথা হ'ব। সেইবোৰ একো নহয়, যাব যেতিয়া গম পাব, বেলেগ কিবা এটাহে হ'ব। আহো দিয়ক। কি কাৰবাৰ, দূৰৰ গংগা দেখোন হাততে পালো। কি দূৰৰ গংগা হাততে পালে? নহয় ছাৰ, আপুনি বিশ্বাস কৰক, অলপ পিছতে মই আপোনালোক দুইজনৰ ঘৰলৈ যোৱা কথা আছে। আহিব নহ'লে, আমি দুটা ঘৰতে থাকিম। নাই, লগ পালোঁ যেতিয়া নগ'লেও হ'ব নেকি, নে যাব লাগিব? যদি ক'ব পৰা কথা, আপুনি ইয়াত গ'লেও হ'ব। বেলেগ একো নহয়, নিমন্ত্ৰণ কৰিবলৈ যাবলৈ ওলাইছিলোঁ। কি কয়, কালি নিচিনাকৈ আজিও খানা পাতিছে নেকি? খানা নহয়, পুঠিয়া ভাগ পঢ়োৱাৰ ব্যৱস্থা কৰিছোঁ, আপোনালোক দুজন আহিব লাগিব। অ' তাৰমানে ধৰ্মীয় অনুষ্ঠান। ঐ ৰুষ্টি, আহিম দিয়া, ভাল লাগিব। হেৰি ডাঙৰীয়া, কালি নিচিনাকৈ আজিও এভাগ? হে নাই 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 নাই, সেইবোৰ নকৰিব দেই, যোৱাকালি বৰ গণ্ডগোল হৈছে নহয়। হেৰি, সেইকাৰণে মই পাঁচ এভাগ পঢ়োৱাব খুজিছোঁ, আপোনালোক আহিব কিন্তু দেই। আহিম দিয়ক। ব'লা ব'লা, আহিছোঁ। অকুলি যৌৱন ধৰে বাক? অ' নাই নাই, সেইবোৰ নহ'ব দেই। বটলটো আনিলো, তেখেতক মাতিলো, বোলো এঢুক খাওঁ, প্ৰথমতে নাখায়, তাৰপিছত খালে। মই বোলো ৰান্ধি থাকে মাজে মাজে গৈ এঢুক এঢুক মাৰি থাকিম, পোৱা পাৰতে বটলটো লুকাই থৈ আহিলো। বুঢ়াই পাই তোমাৰ একেবাৰে বটল আওখালি পেলালো নহয়, অকণো নাই। কি কথা কৈছাহে তুমি? অ'ৰা, দুজনৰ বস্তু এজনে খালে, নাটকটো হ'বই। অ'ৰা, সেইকাৰণে উকলি যৌৱন গৈয়া। তোৰ ইমান খং উঠিছে কিয়? এইবোৰ নাটক কৰিলে মোৰ খং উঠে। এৰ, ভগৱানৰ ওচৰত বুট মগু কেইটামান দি শৰাই এভাগ দিম, সেইটো আকৌ নাটক কৰা হ'লনে? শৰাইখন দে, কিন্তু এই পুথি পঢ়া নাটকখন বন্ধ কৰ। কিয়? কঁঠালগুটিয়াই পুথি পঢ়িব জানে? পঢ়েতো, গাঁৱত সকলোৱে মাতে। একোডাল নেজানে, কঁঠালগুটিয়াই পুথি পঢ়া বুলি ক'লেই মোৰ খং উঠে। তেনেকৈ ক'ব নাপাৰি বাবা, ঘৰখনত যেতিয়া অপায় মংগল হয়, অপশক্তি সোমায়, তেতিয়া ভগৱানৰ ওচৰত শৰাই এভাগ দি নাম প্ৰসংগ বা পুথি পঢ়িব লাগে, তেতিয়া অপশক্তি দূৰ হয়। কি অপশক্তি সোমাল? মহেশ মণ্ডল অপশক্তি। মহেশ মণ্ডল অপশক্তি? তোকো মদ খুৱাই দি বেহুচ কৰে, মোকো মদ খুৱাই দি বেহুচ কৰে, তোকে মোকে ধ্বংস কৰা অপশক্তিটো মহেশ মণ্ডল। এই অপশক্তি দূৰ কৰিবলৈ এই পাঠ কৰাটো জৰুৰী। অ মালতী, মালতী, এনু ক'ত গেল? আহিল পেহী? এ আহিলো দে, বই ভাই নাপল, অ চিনিছৰ মাথেত আহিল নহয়। কি আহিল? মায়ৰ ফোন আহিল। অ, মায়ে ফোন কৰিছিল? অ আৰু কৰব ৰ, অ তাহোঁ ভালে ভালে যাই পাইছি দে। ভালে হৈছি দক, কি কলাক? এই বৃন্দাবন যাই পাইছি, জাগা গেলা বোলে যেনে থৌগা যা। বাৰু জাগা গিলে আনো বৰ থৌগা দক। তাকে তোৱে, কথা গেলা শুনি গোটে মোৰ গোটে কান্দবা লাগছি যা। কে? মায়ে তো কিবাকে গেল, মই বা আৰু কিতে যাব পাৰোঁ? একবাৰ কাশী বৃন্দাবন যাব পাৰিলি, আৰু সিঘৰ গেলিও কথা নাছিল। কিহৰ সিঘৰক যায়হে? হা গোজমুৰি, এইখন পৃথিৱী আমাৰ আচল ঘৰ নহয়। তে কোনখান? ও এইখন আমাৰ পামঘৰ, সেইখন আচল ঘৰ।
এইখান ঘরের পরা সেইখান ঘরক লগে কাইও যাবা ইচ্ছা নকরে। কিন্তু ইচ্ছা নকলেও কাইও নাজকে থাকব পারব না, কাইও নরে। কথা হল পাম ঘরের কামখানি শেষ করে যাবা পারলি ভাল। পাম ঘরের শেষ কাম কি? বুড়া কালত ধর্ম করা। সেইতারে যেনকে খেতি চাপই ভাড়ালো সেনকে বুড়া কালত আমি ধর্ম চাপবা পারলি ভাল। আমার মায় পাল্লাক? তোহার মায়ের কাপালে ভাল। উপনাইছিল মার ও মাই ভালে ভালে যাই পালাক। ও দেখ ভালে আছি দেখ। বেলেগুরে ফোন, আমার মার ফোন নয় দুখন। যাও নাকি? নাজানো কলে যাও, ওলাই যাও। খং উঠি আছে নাকি? নাই নাই নাই, কিডাল খং উঠি? এ কিবা এটা তোর হয়েছে? একো হওয়া নাই, একো হওয়া নাই। নিশ্চয় কিবা এটা হয়েছে, কচোন। নাই হওয়া। এটা কাম করবিছন। কি কাম? আমার দেউতা নাটক এখন করব, পরিচালনার দায়িত্ব তোক দিল। আর শুন, এ নাটক চাবলে মানুষ আসব নয়, তো এটা কাম করবি, এই রাখ, অল্প চাহ তাহর ব্যবস্থা করে দিবি। দোস্তি, ঐ দোস্তি, চাহ হলে নাহে? চাহপাত আনিবলৈ বাগান পালাগে। চাহ কাপ বনাওঁতে হেনো ইমান সময় লগাই নাহে। এই অহ বঢ়িয়া। অ দোস্তি, তোমাৰ ৰাজহাড় বোলা বস্তুটো নাই নেকি? কিয়? থকাততো আছে, কিয় সুধিলা? কিয় সুধিলোঁ মানে, তুমি যে দন্তীয়া দ হৈ পৰি গলা। হ'ব দিয়া, এইবোৰ বাদ দিয়াচোন। হেৰি নহয়, এই সন্ধিয়াকে চুটিয়াকলে যাবা নহয়। কি হ'ল? এই তুমিও মানে চাহ খোৱা আৰু এতিয়া কোৱা, অকণমান চেঁচা হওক ৰবা। হেৰি নহয়, সন্ধিয়াকে যাবা নোযোৱা চুটিয়াৰ তালে? অঁ, কোনো কাৰণত নাযাওঁ। কিয়? কঁঠাল গুটিয়াই কি পুঠি পৰিব মোৰ জনা আছে। ঔৰা, যাব লাগিব দেই দোস্তি, কঁঠাল গুটিয়াই কি পুঠি পোহে তাকে চাম আছে। পুঠি পঢ়িবলৈ আহি ধৰ্মজ্ঞান নাথাকিলেও হ'ব। আজি কঁঠাল গুটিয়াক মই চেপি পেলাম। আচ্ছা ৰবাচোন, তোমাৰ বাৰু এই কঁঠাল গুটিয়াৰ ওপৰত কিবা আখেজ আছে নেকি? দহ নম্বৰত আখেজ আছে। কিহৰ আখেজ? মোৰ ধোৱা কাপোৰত বান্দৰ কেকোৱা মেলিবলৈ মালতীক দিহা দিয়ে। কি কোৱা হে? মালতীয়ে দহ নম্বৰত নিজে কৈছে মোক।